Hello viewers, আজি আলু soya Manchurianৰ ৰেচিপি লৈ আহিছো। একেবাৰে ইউনিক ষ্টাইলত বনাম কিন্তু একেবাৰে সহজ। তেতিয়ালে আহক আমি পলম নকৰি ৰেচিপিটো আৰম্ভ কৰো। এটা বাচনত পানী লৈ মই সয়াবিন এতিয়া বইল কৰি লম। সয়াবিনখিনি অলপ ইয়াত মই নিমখ দি দিম। জাস্ট হাফ টিস্পুনৰ সমান মই নিমখ দি দিছো। এতিয়া এখিনি মই গেছত তুলি লৈছো আৰু বইল হ'বলৈ দিম অকমান। চাব যাতে আমাক সয়াবিনখিনি গৰম পানীত তিয়াই নথব। গৰম পানীত নহয়, আমি যেটো মাঞ্চুৰিয়ান বনাম তাৰ কাৰণে যেটো আমাৰ সয়াবিনটো যিমানখিনি সিজিব লাগে, যিমানখিনি ভিতৰৰ পৰা স্পঞ্জি হ'ব লাগিব আৰু ওপৰৰ পৰা ক্ৰিস্পিও হ'ব লাগিব, সেই কাৰণে যিমান পাৰি আমি সয়াবিনখিনি বইল কৰিব লাগিব, গৰম পানীত তিয়াই নথব। এতিয়া মই এটা বাচনত গুটেইখিনি উলিয়াই লম। প্ৰথমতে মই সম্পূৰ্ণকৈ পানীখিনি ড্ৰেইন কৰা নাই, জাস্ট অকমান প্ৰেছ কৰি দিছোঁ যাতে এক্সেছ যিখিনি পানী আছে, আমাৰ যিখিনি বেছি পানী আছে সেইখিনি ওলাই যায়। এতিয়া এইখিনি মই অকমান সময়ৰ কাৰণে ঠাণ্ডা হ'বলৈ দিম। এনেকৈ মই আলু এইকেইটা ভালকৈ গুচাই পিনে ধুই লৈছোঁ। এতিয়া এইকেইটা মই সৰু সৰুকৈ পিচ কৰি ল'ম, সৰু সৰুকৈ কাটি ল'ম। এইখিনিও আমি সয়াবিনখিনি নিচিনাকৈ বইল কৰি ল'ম। মই পানী লৈ লৈছোঁ আৰু অকণমান হাফ টিস্পুন নিমখ দি দিছোঁ আৰু এইখিনি ইয়াত মই এতিয়া দি পিনে পূৰা ফুল বইল নকৰোঁ, পূৰা কমপ্লিট বইল নকৰোঁ। মই এইখিনিও হাফ বইল কৰিম। চ' 3 পৰা 4 মিনিটলৈকে এইখিনি বইল কৰি মই বন্ধ কৰি দিম। এইখিনিও আমাৰ সিজিলে। চ' এইখিনিও মই এতিয়া পানীখিনি টুকি ল'ম আৰু অকণমান ঠাণ্ডা হ'বলৈ দিম। আমাৰ আলুখিনি আৰু সয়াবিনখিনি কমপ্লিট ঠাণ্ডা হ'ল। এতিয়া মই ইয়াৰ লেয়াৰটোৰ কাৰণে ইয়াৰ যিটো লেয়াৰটো বনাম ওপৰত, সেইটো কাৰণে মই বাকীখিনি বেটাৰটো তৈয়াৰ কৰি লওঁ। তাৰ কাৰণে এয়া মই লৈছোঁ ময়দা মই ইয়াত 3 টেবুলস্পুন ময়দা লৈছোঁ আৰু লগতে এইটো হৈছে কৰ্ণফ্ল'ৰ। বজাৰত যিকোনো ধৰণৰ কৰ্ণফ্ল'ৰ, যিকোনো ধৰণৰ ব্ৰেণ্ডত আপোনালোকৰ এভেইলেবল আছে। এয়া কৰ্ণফ্ল'ৰ মই লৈছোঁ ইয়াত 2 টিস্পুন। ওৱান টিস্পুন জিঞ্জাৰ গাৰ্লিক পেষ্ট। নিমখ স্লাইটলি দিম, যিহেতু আমাৰ সয়াবিন আৰু আলু চবতে আমাৰ নিমখ দিয়ে বইল কৰা হৈছে। চ' নিমখটো জাষ্ট অকণমান টেষ্টৰ কাৰণে অকণমান, আৰু হাফ টিস্পুন ৰেড চিলি পাউডাৰ এইখিনি দিছোঁ। লগতে মোক এতিয়া লাগিব এইটো হৈছে হোৱাইট ভিনেগাৰ। আপোনালোকৰ যদিহে ভিনেগাৰ এভেইলেবল নাথাকে বা দিব নিবিচাৰে, তেতিয়াহ'লে আপোনালোকে তাত নেমু টেঙাৰ ৰস বা লেমন জুচো আপোনালোকে এড কৰিব পাৰিব। এয়া হৈছে ভিনেগাৰ 2 টিস্পুন আৰু জাষ্ট অকণমান ধৰক হাফ টিস্পুনৰ সমান ইয়াত মই অইল এড কৰিছোঁ বা তেল। ভেজিটেবল অইল, ৰিফাইন অইল, যিকোনো ধৰণৰ তেলে আপোনালোকে ইয়াত এড কৰিব পাৰিব। এইখিনি মই এতিয়া ভালকৈ শুকান মছলাখিনি ফাৰ্ষ্ট মই অকণমান মিক্স কৰি লৈছোঁ ভালকৈ, আৰু ইয়াত এতিয়া মই অলপ অলপকৈ পানী দি এটা বেটাৰ মই তৈয়াৰ কৰি ল'ম। মই এটা পেষ্ট এটা বনাই ল'লোঁ। এতিয়া ইয়াত মই একদম সামান্য হালধি দিছোঁ। এইটো অপশ্যনেল হয়, আপোনালোকে যদি নিবিচাৰে দিবলৈ তো স্কিপ কৰিব পাৰিব এইটো ষ্টেপ। চ' ফাৰ্ষ্ট মই যিখিনি সয়াবিন আছিলে সয়াবিনখিনি দি দিছোঁ ভালকৈ, যাতে ইয়াত কোটিংটো হৈ যাওক। ইয়াত মই যিহেতু ভিনেগাৰ দিছোঁ, ভিনেগাৰ ঠাত যিহেতু মই কৈছোঁৱে যে নেমু টেঙাও ইউজ কৰিব পাৰিব আৰু বহুতে দৈও এড কৰিব পাৰে। যিসকলে ধৰক ভিনেগাৰ বা নেমু টেঙা দিব নিবিচাৰে, তেওঁলোকে যদিহে দৈ এভেইলেবল থাকে দৈও এড কৰিব পাৰিব। আৰু ইয়াত মই এতিয়া এই বইল কৰা আলুখিনিও দি দিছোঁ। মই এইখিনি 10 মিনিটৰ কাৰণে এনেকৈ থৈ দিছোঁ আৰু 10 মিনিটৰ পিছত মই এইখিনি ফ্ৰাই কৰিম। চ' তেল আমাৰ
গৰম হৈ গ'ল মই মিডিয়াম হাই ফ্লেমত মই গৰম কৰি ল'লোঁ এতিয়া ইয়াত মই এইখিনি ফ্ৰাই কৰি যাম বেছিকৈ নিদিব নহ'লে লাগি ধৰিব পাৰে চ' দেখিছে আমি এইখিনি ফ্ৰাই কৰি আছোঁ আৰু মই একদম হাই ফ্লেমতে ফ্ৰাই কৰিছোঁ কাৰণ হাই ফ্লেমত নহয় যদি আমি ল' ফ্লেমত বা মিডিয়াম ফ্লেমত যদি আমি এইটো ফ্ৰাই কৰোঁ তেতিয়া মানে কি হ'ব আমাৰ যিটো ক্ৰিস্পিনেছ লাগে যিটো এটা ওপৰৰ লেয়াৰটো যিটো ক্ৰিস্পি হ'ব লাগে সেই লেয়াৰটো আমাৰ হৈ নুঠিব চ' আমাৰ এইখিনি হৈছে এতিয়া আমি এইখিনি উলিয়াই ল'ম কিমান ধুনীয়া কালাৰ হৈছে তেল মোৰ গৰম হৈছে এতিয়া ইয়াতে মই জাষ্ট অকণমান 1/4 মান মই জাষ্ট জিৰা এড কৰি দিছোঁ গোটা জিৰা জাষ্ট অকণমান ফ্ৰাই হ'লেই ইয়াত এতিয়া মই স্লাইচলি কাটি লৈছিলোঁ আদা নহৰু মই ফ্ৰাই কৰি লওঁ 10 ছেকেণ্ডছমান ফ্ৰাই কৰি লৈছোঁ এতিয়া ইয়াতে মোৰ যি অনিয়ন আছে পিঁয়াজখিনি আছে পিঁয়াজখিনি মই ইয়াত দি দিছোঁ এইখিনি এতিয়া মই জাষ্ট কালাৰটো অকণমান জাষ্ট যেতিয়া ট্ৰান্সপাৰেণ্ট হ'ব সিমানখিনিলৈকে মই এইখিনি ফ্ৰাই কৰিম দেখিছে মোৰ কালাৰটো জাষ্ট ট্ৰান্সপাৰেণ্ট হৈছে এতিয়া ইয়াতে মই ফাৰ্ষ্ট স্লাইট নিমখ দিম ইয়াত মই এতিয়া 1 টিস্পুন টমেটো চচ এড কৰিছোঁ ½ টিস্পুনৰ সমান চয়া চচ এড কৰিছোঁ এইখিনি ভালকৈ মই মিক্স কৰি লওঁ আমি যিখিনি ফ্ৰাই কৰি থৈছিলোঁ চয়াবিন আৰু আলু সেইখিনি ইয়াত মই দি দিম এইখিনি ভালকৈ অকণমান মই মিক্স কৰি লওঁ ইয়াত যদি বিচাৰে আপোনালোকে চিলিও ইউজ কৰিব পাৰিব গ্ৰীণ চিলি কেপচিকাম সকলোখিনি ইউজ কৰিব পাৰিব কিন্তু মই ইউজ কৰা নাই এইখিনি মই ভালকৈ মিক্স কৰি ল'লোঁ এতিয়া ইয়াতে মই মাঞ্চুৰিয়ান মছলা আছিলে এইখিনি মই 2 টেবুলস্পুন দিছোঁ আৰু অকণমান মই পানী ইয়াত এড কৰি লৈছোঁ লিকুইড টাইপত কৰি লৈছোঁ এইখিনি মই জাষ্ট অকণমান সময় একদম ল' ফ্লেমত এইখিনি মছলাটোৰ লগত ভালকৈ সিজিবলৈ দিম অকণমান দেৰি ঢাকি দিছোঁ চ' আজি মোৰ আলু চয়াবিনৰ মাঞ্চুৰিয়ান বনোৱা হৈ গৈছে এতিয়া ইয়াৰ মই ফ্লেমটো অফ কৰি দিম আৰু এটা বাটিত বা প্লেটত উলিয়াই ল'ম এইখিনিতে আপোনালোকে যদি কোনোবাই ধনিয়া পাতো দিব বিচাৰিলে দিব পাৰিব আজি আমাৰ আলু চয়াবিন মাঞ্চুৰিয়ান ৰেচিপি প্ৰস্তুত হ'ল ভিডিঅ'টো চাই যদি ভাল পাইছে তেন্তে লাইক এটা কৰিব আৰু যিসকলে মোৰ চেনেলটো বৰ্তমানলৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব তেন্তে আজিলৈ আহিছোঁ ধন্যবাদ